হেল্ল' এভৰিৱান আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বামুণী মাছৰ এটা খুব টেষ্টি ৰেচিপি এয়া দেখিছেনে দেখি একদম মানে খাওঁ খাওঁ লাগিছে বিৰাট টেষ্টি হয় আৰু এইফালে এইখিনি কাটি কুটি ধুনীয়াকৈ হালধি সানি লোৱা হ'ল আৰু এইফালে কেৰাহী এখন পাতি দিলোঁ আৰু তে কেৰাহীখন গৰম হোৱাত ইয়াতে তেল দি তেলখিনি গৰম হোৱাত এতিয়া অকণমান নিমখ দি দিলোঁ যিহেতু মাছখিনিত হালধি সানি থোৱাই আছিল আৰু এই মাছটো এনেকৈ সৰু সৰুকৈ কাটিলেহে ভাল লাগে খাই ডাঙৰকৈ কাটিলে এই বামী মাছটো খাবলৈ বেয়া বেয়া লাগে এইটো কিছুমান জেগাত অলপ বেলেগ বেলেগ নামেৰেও কয় বাৰু দেই মাছটো মাছৰ নামটো এতিয়া এইখিনি এতিয়া ধুনীয়াকৈ অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম ভালদৰে যাতে ধুনীয়াকৈ ৰঙচুৱা পৰি যায় আৰু এয়া দেখিছেনে এইখিনি ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'লোঁ আৰু এনেকৈ খাই এই মাছটো বিৰাট টেষ্টি লাগে আপোনালোকে এবাৰ যদি এনেদৰে খোৱা নাই এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু একেখিনি তেলতে দিলোঁ এটা কাটি লোৱা পিঁয়াজ পিঁয়াজটো এতিয়া অকণমান ৰঙচুৱা হ'বলৈ দিম গ'ল্ডেন কালাৰ অহালৈকে ভাজি ল'ম এয়া চাওক এনেদৰে গ'ল্ডেন কালাৰ অহালৈকে ভাজি ল'লোঁ আৰু এতিয়া দিম এটা কাটি লোৱা বিলাহী বিলাহীটো এতিয়া অকণমান এনেদৰে ভাজি ল'ম ইয়াত মই কোনো ধৰণৰ মছলা নিদিওঁ আপোনালোকে যদি ইচ্ছা কৰে জিৰা গুড়ি ধনিয়া গুড়ি দিব পাৰে এনেকৈ মছলা নিদিয়াকৈ খাই ভাল লাগে আৰু নিমখটো যিহেতু প্ৰথম মাছখিনি ফ্ৰাই কৰোঁতে অকণমান দিছিলোঁ সেইকাৰণে একেবাৰে কম পৰিমাণত এতিয়া মই নিমখটো দি দিলোঁ আপোনালোকে অকল বিলাহীখিনি আৰু পিঁয়াজখিনিৰ কাৰণে দিছোঁ অকণমান আগত যিহেতু নিমখ দিয়াই আছিল মাছখিনিৰ কাৰণে আৰু এইখিনি ভালদৰে ভাজি লোৱাৰ পাছত এতিয়া দি দিলোঁ মাছখিনি যিখিনি মই ফ্ৰাই কৰি থৈছিলোঁ এইখিনি এতিয়া পাঁচ মিনিটমান সময় এনেদৰে লৰাই লৰাই ভাজি থাকিব লাগিব আৰু বৰ বেছি সময় ভাজাৰ প্ৰয়োজন নাই এইখিনি অলৰেডি হৈয়ে গ'ল আৰু মোৰ আজিৰ ৰেচিপিটো ইমানেই আছিল কেনেকুৱা পালে জনাব যদি ভাল পালে প্লিজ লাইক এটা কৰি দিব চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই আচাওক মোৰ বামী মাছ একদম গৰম গৰম ভাতৰ লগত খাবলৈ বিৰাট টেষ্টি লাগে ৰেডি হৈ গ'ল বামী মাছ আপোনালোকে টেঙা দালিৰ লগত এই মাছটো এবাৰ বনাই খাই চাব আৰু এই আচাওক ধুনীয়াকৈ এনেকৈ মই কাঁহীখনত উলিয়াই ল'লোঁ মাছখিনি দেখি চাগৈ গম পাইছে কিমান টেষ্টি হৈছে আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ আকৌ লগ পাম আপোনালোকক খুব ধুনীয়া এটা ভিডিঅ'ৰ সৈতে তেন্তে আজিলৈ বাই